Good afternoon, everyone, and welcome to the official YouTube channel of Adda 24/7 Northeast. Aji, amari session to hoigose special session. যিসকলে আগন্তুক B.Ed আৰু D.El.Ed পৰীক্ষা সমূহত অৱতীৰ্ণ হ'ব তেওঁলোকৰ বাবে কাৰেণ্ট এফেয়াৰ্ছৰ স্পেশাল সেশন বিশেষভাৱে মিনিষ্ট্ৰি অফ এডুকেশ্যন আৰু এডুকেশ্যন ৰিলেটেড যিমানখিনি কাৰেণ্ট এফেয়াৰ্ছ আছে সেইখিনি আজি আমি চাই যাম ক্লাছ আৰম্ভ কৰি দিওঁ আমি Okay. So আপোনালোকৰ বাবে প্ৰথমটো প্ৰশ্ন মিনিষ্ট্ৰি অফ এডুকেশ্যনে প্ৰেৰণা নামৰ এটা ইনিচিয়েটিভ লঞ্চ কৰিছিলে হেতুৰ ওপৰত প্ৰশ্নটো আপোনালোকে পঢ়িছক The Ministry of Education had launched the Prerna initiative and experiential learning program. This initiative has been developed for the students of which classes? শিক্ষা মন্ত্ৰণালয়ে প্ৰেৰণা ইনিচিয়েটিভ এটি অভিজ্ঞতা ভিত্তিক শিক্ষণ কাৰ্যসূচী আৰম্ভ কৰিছিল কোন শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীৰ বাবে এই পদক্ষেপ প্ৰস্তুত কৰা হৈছিল একাদশ আৰু দ্বাদশ শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীসকলৰ বাবে নৱম আৰু দশম দ্বাদশ আৰু দশমৰ পৰা দ্বাদশ শ্ৰেণীলৈকে নে নৱমৰ পৰা দ্বাদশ শ্ৰেণীলৈকে এই অভিজ্ঞতা ভিত্তিক কাৰ্যসূচী আৰম্ভ কৰা হৈছিল Good afternoon, everyone. Good afternoon. Okay. ইয়াত আপোনালোকৰ কাৰেক্ট আনসাৰ হৈ যাব অপশন ডি নৱমৰ পৰা দশম শ্ৰেণী নৱমৰ পৰা দ্বাদশ শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰী সকলৰ বাবে প্ৰেৰণা ইনিচিয়েটিভ নামৰ এটা ইনিচিয়েটিভ আৰম্ভ কৰা হৈছিল এক সপ্তাহৰ এই পাৰ্টিকুলাৰ এটা আপোনালোকে ক'ব পাৰে যে প্ৰগ্ৰাম অনুষ্ঠিত কৰা হয় গুজৰাটত অনুষ্ঠিত কৰা হয় কোট কৰা হয় মই আপোনালোকক বিশেষভাৱে জনাম গুজৰাটত অনুষ্ঠিত কৰা হয় আৰু ইয়াত এক্সপেৰিয়েন্সিয়েল লাৰ্নিং মানে আপোনালোকৰ অভিজ্ঞতা হ'ব অভিজ্ঞতাৰ যোগেদি আপোনালোকে কিছু বস্তু শিকিবলৈ পাব সো এটুক এক্সপেৰিয়েন্সিয়েল লাৰ্নিং বুলি কোৱা হয় প্ৰেৰণা ইনিচিয়েটিভ এক अनुभवात्मक ज्ञान कार्यक्रम বুলি কোৱা হৈছে নেক্সট প্ৰশ্নটো প্ৰেৰণা ইনিচিয়েটিভৰ ওপৰতে প্ৰশ্নটো পঢ়িছক দি কাৰিকুলাম ফৰ দ্য প্ৰেৰণা ইনিচিয়েটিভ হেজ বিন ডেভেলপড বাই হুইচ অফ দ্য ফলোইং ইনষ্টিটিউশন প্ৰেৰণা পদক্ষেপৰ পাঠ্যক্ৰম তলৰ কোনটো প্ৰতিষ্ঠানে প্ৰস্তুত কৰি উলিয়াইছে অপচন দিয়া হৈছে আইআইটি মাদ্ৰাজ অপচন বি দিয়া হৈছে আপোনালোকক আইআইটি গান্ধীনগৰ অপচন সি আইআইটি গুৱাহাটী আৰু অপচন ডি দিয়া হৈছে আইআইটি খড়গপুৰ এটা যেহেতু এটা কাৰিকুলাম লাগিব আপোনালোকক পাঠ্যক্ৰম লাগিব এনে প্ৰগ্ৰামটো আৰম্ভ কৰিব নোৱাৰে সেই পাঠ্যক্ৰম কোনে নিৰ্মাণ কৰি উলিয়াইছে সেইটো আপোনালোকক গৈছে ইয়াত কাৰেক্ট আনসাৰ আপোনালোকৰ হৈ যাব আইআইটি গান্ধীনগৰ মই অলৰেডি আপোনালোকক কৈছো যে গুজৰাটৰ এখন ট্ৰেডিশনাল শিক্ষা অনুষ্ঠান বা বিদ্যালয়ত এই প্ৰগ্ৰামটো প্ৰত্যেক সপ্তাহত কৰা হয় তাত যেটো কাৰিকুলাম আছে কাৰিকুলাম ডেভেলপ কৰি উলিয়াইছে আইআইটি গান্ধীনগৰে Next question is which institutions provided experts for training the teachers guiding the Prerna program? Prerna কাৰ্যসূচীৰ পথ প্ৰদৰ্শক শিক্ষকসকলক প্ৰশিক্ষণ দিয়াৰ বাবে কোনবোৰ প্ৰতিষ্ঠানে বিশেষজ্ঞৰ ব্যৱস্থা কৰিছিল এটা কাৰিকুলাম নিৰ্মাণ কৰা হ'ল কাৰিকুলাম নিৰ্মাণ কৰাৰ পিছত সেই কাৰিকুলাম কেনেকে শিশুসকলক বা ছাত্ৰ-ছাত্ৰীসকলক কেনেকে পঢ়ুৱাব লাগে তাৰ বাবে শিক্ষকসকলক ট্ৰেইনিং প্ৰগ্ৰাম দিব লাগিব এটা সেই ট্ৰেইনিং কোনে কোনে দিছিলে সেইটো আপোনালোকক সোধা গৈছে অপচন দিয়া হৈছে আইআইটি গান্ধীনগৰ অপচন বি দিয়া হৈছে আইএম আহমেদাবাদ অপচন C দিয়া হৈছে IIT গান্ধীনগৰ IIM আহমেদাবাদ আৰু ইন্ডিয়ান
the Indian Knowledge System Division. Our last option to dia hoise local government schools only, mane Gujaratore jikhini local school ase tare shiক্ষক hokolok teuluke nije prokhikhon disile. Correct answer yet hoy jibo apnalokor option C, IIT Gandhinagar, IIM Ahmedabad aru Indian Knowledge System e শিক্ষক সকলক প্ৰশিক্ষণ দিছিলে কাৰিকুলাম ডেভেলপ কৰি লৈছে আইআইটি গান্ধীনগৰে শিক্ষক সকলক প্ৰশিক্ষণ দিছে আইআইটি গান্ধীনগৰ আইএম আহমেদাবাদ আৰু ইণ্ডিয়ান নলেজ সিস্টেম ডিভিজনে সো এটা প্ৰেৰণা প্ৰগ্ৰাম অলৰেডি কৈছো যে এটা এক সপ্তাহ জোৰা ৰেসিডেন্সিয়েল এক্সপোজাৰ আপোনালোকৰ ইনিশিয়েটিভ ডেভেলপ কৰি লৈছে কোনে ডিপাৰ্টমেন্ট অফ স্কুল এডুকেশ্যন এণ্ড লিটাৰেসি মিনিষ্ট্ৰি অফ এডুকেশ্যনৰ দ্বাৰা নিৰ্মাণ কৰি উলিওৱা হৈছে মনত ৰাখিব এক সপ্তাহৰ কাৰণে হয় আৰু ৰেসিডেন্সিয়েল হয় মানে জেগা দুখৰত গৈ প্লাই ছাত্ৰ ছাত্ৰীসকল থাকিবগে লাগিব ক্লাস 9 ৰ পৰা ক্লাস 12 ৰ ছাত্ৰ ছাত্ৰীসকলক এই পাৰ্টিকুলাৰ প্ৰগ্ৰামৰ অন্তৰ্গত তেওঁলোকক সিলেক্ট কৰা হয় কোট এই প্ৰগ্ৰামটো অনুষ্ঠিত কৰা হয় ভাৰ্নাকুলাৰ স্কুল নামৰ এখন স্কুল আছে কোট আছে ৱাদনগৰত আছে গুজৰাটৰ মেহসানা ডিস্ট্ৰিক্টত আছে প্ৰধানমন্ত্ৰী মোদীও এসময়ত এই স্কুলখনতে শিক্ষা গ্ৰহণ কৰিছিল এতিয়া সেই স্কুলখনতে প্ৰেৰণা প্ৰগ্ৰাম চলোৱা হয় Each weekly batch consists of 20 students, 10 জন ছাত্ৰ আৰু 10 গৰাকী ছাত্ৰীৰ এটা batch বনোৱা হয় 20 জনে ছাত্ৰ ছাত্ৰী থাকে তাতকে অধিক না থাকে আৰু প্ৰত্যেক সপ্তাহত এটা batch থাকে আৰু তেওঁলোকক মানে 10 জন ছাত্ৰ 10 জন ছাত্ৰীক গুটি ভাৰতৰ বিভিন্ন এলেকাৰ পৰা তেওঁলোকক সিলেক্ট কৰা হয় সো এটা কোৰ কাৰিকুলামটো ডেভেলপ কৰি উলিয়াইছে আইআইটি গান্ধীনগৰে কাৰিকুলামটো ডেভেলপ কৰি উলিয়া হৈছে 9টা ভ্যালু বেসড থিমৰ ওপৰত 9টা থিমৰ ওপৰত কাৰিকুলামটো বনাই লিওৱা হৈছে স্বাভিমান আৰু বিনয় ডিগনিটি এণ্ড হিউমিলিটি শৌৰ্য এণ্ড সাহস ভেলৰ এণ্ড কাৰেজ পৰিশ্ৰম এণ্ড সমৰ্পণ হাৰ্ড ৱৰ্ক এণ্ড ডেডিকেশ্যন কৰুণা এণ্ড সেৱা কম্পেশন এণ্ড সাৰ্ভিস 5 নম্বৰ ভ্যালুটো হৈ গৈছে বিবিধতা এণ্ড একতা ডাইভাৰ্সিটি এণ্ড ইউনিটি ষষ্ঠটো হৈ গৈছে সত্যনিষ্ঠা এণ্ড সুচিতা মানে ইন্টিগ্ৰিটি এণ্ড পিউৰিটি সপ্তমটো হৈ গৈছে নৱচাৰ এণ্ড জিজ্ঞাসা মানে ইনোভেশন এণ্ড কিউৰিওসিটি অষ্টমটো হৈ গৈছে শ্ৰদ্ধা আৰু বিশ্বাস ফেইথ এণ্ড ট্ৰাষ্ট আৰু নৱমটো হৈ গৈছে স্বতন্ত্ৰতা এণ্ড কৰ্তব্য ফ্ৰীডম এণ্ড ৰেসপন্সিবিলিটি এই 9টা পিলাৰৰ ওপৰত নিৰ্মাণ কৰি উলিওৱা হৈছে কাৰিকুলাম আপোনালোকে কিন্তু 9টা পিলাৰে অলপ হলেও মনত ৰাখিব লাগিব কাৰণ কি কৰবাত যদি অপচন দি দিয়ে তেতিয়া আপোনালোকে অপচনৰ পৰা কিন্তু সিলেক্ট কৰিবলৈ অকমান কঠিন হ'ব পাৰে Next প্ৰশ্নটো চাওক In May 2026 the Department of School Education and Literacy Ministry of Education, Government of India flagged off a group of students participating in the Sakura Science Program 2026. Which organization initiated the Sakura Science Program? 2026 চনৰ মে মাহত ভাৰত চৰকাৰৰ শিক্ষা মন্ত্ৰালয় বিদ্যালয় শিক্ষা আৰু সাক্ষৰতা বিভাগে সাকুৰা বিজ্ঞান কাৰ্যসূচী 2026ত অংশগ্ৰহণকাৰী ছাত্ৰ-ছাত্ৰীৰ এটি দলক ফ্ল্যাগ অফ কৰিছিল কোনটো সন্থাই সাকুৰা বিজ্ঞান কাৰ্যসূচী আৰম্ভ কৰিছিল এটা সাকুৰা শব্দটো অহাৰ লগে লগে আপোনালোকে ধৰিব পাৰিছে যে জাপানৰ এটা সায়েন্স program এটা সেই পাৰ্টিকুলাৰ প্ৰগ্ৰামটো কোনে চলাই আহিছে বা কাৰ অন্তৰ্গত চলোৱা হৈছে জাপান মিনিষ্ট্ৰি অফ এডুকেশ্যন জাপানছ সায়েন্স এণ্ড টেকনলজি এজেন্সি JST option C হৈ গৈছে ইউনিভাৰ্সিটি অফ টোকিও নে option D হৈ গৈছে চিবা ইউনিভাৰ্সিটি Yet correct answer হৈ যাব option B জাপানৰ সায়েন্স এণ্ড টেকনলজি এজেন্সি সাকুৰা সায়েন্স প্ৰগ্ৰাম আৰু লগতে সাকুৰা সায়েন্স এক্সচেঞ্জ প্ৰগ্ৰাম তেওঁলোকে চলাই আহিছে এটা এই যেটো সায়েন্স প্ৰগ্ৰাম বুলি ক'লে দুটা ভাগ আছে ইয়াত এটাটো হৈ গৈছে এক্সচেঞ্জ প্ৰগ্ৰাম যত 40 বছৰ লৈকে যিমানবোৰ আমাৰ ভাৰতৰ বিজ্ঞানী বা ৰিসাৰ্চাৰ সকল আছে তেওঁলোকো জাপানলৈ যাব পাৰিব আৰু এটা হৈ গৈছে হাই স্কুলৰ যেটো পাৰ্ট যত হাই স্কুলৰ ছাত্ৰ-ছাত্ৰী অৰ্থাৎ দশম একাদশ আৰু দ্বাদশ শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰী সকলক লৈ যোৱা হ'ব জাপানলৈ আৰু তেওঁলোকক এক্সপোজাৰ দিয়া হ'ব জাপানৰ বিভিন্ন সায়েন্স এণ্ড টেকনলজি কামৰ লগত নেক্সট প্ৰশ্নটো চাওক ফৰ দ্য সাকুৰা সায়েন্স এক্সচেঞ্জ প্ৰগ্ৰাম হোৱাট ইজ দ্য জেনাৰেল এজ লিমিট ফৰ ৰিসাৰ্চাৰ্ছ এণ্ড আদাৰ প্ৰফেশনছ এংগেজড ইন সায়েন্স এণ্ড টেকনলজি সাকুৰা বিজ্ঞান বিনিময় কাৰ্যসূচীৰ বাবে বিজ্ঞান আৰু প্ৰযুক্তিৰ সৈতে জড়িত গৱেষক আৰু অন্যান্য পেছাদাৰী সকলৰ বাবে বয়সৰ সাধাৰণ সীমা কিমান 25 বছৰ বা তাতকৈ বেছি 30 বছৰ তাতকৈ বেছি বা 40 বছৰ বা তাতকৈ উৰ্ধৰ নে অপশন ডি হৈ গৈছে কোনো ধৰণৰ এজ লিমিট ধাৰ্য কৰি দিয়া হোৱা নাই সাকুৰা সায়েন্স এক্সচেঞ্জ প্ৰগ্ৰামত PDF আপোনালোকে মোৰ টেলিগ্ৰাম চেনেলত লাভ কৰিব মই আপলোড কৰি দিম তাত লিংকটো ইয়াত কমেন্ট সেকশনত পিন কৰাই দিম
Okay, so ইয়াত correct answer to হৈ যাব option C, 40 years old and under. So 40 বছৰ হৈ গৈছে maximum age limit. 40 বছৰ বা তাতকৈ তলৰ যিসকল বিজ্ঞানী আৰু ৰিসাৰ্চাৰ সকল আছে তেওঁলোকে সাকুৰা সায়েন্স এক্সচেঞ্জ প্ৰগ্ৰামৰ অন্তৰ্গত জাপানলৈ গৈ পেলাই তেওঁলোকে বিভিন্ন বিজ্ঞান ভিত্তিক তেওঁলোকে কাৰ্যসূচীবোৰত অংশগ্ৰহণ কৰিব পাৰিব নেক্সট প্ৰশ্নটো চাওক which Indian programs winners are selected for the Sakura Science High School program of Japan জাপানৰ সাকুৰা বিজ্ঞান হাই স্কুল কাৰ্যসূচীৰ বাবে কোনটো ভাৰতীয় কাৰ্যসূচীৰ বিজয়ীসকলক নিৰ্বাচিত কৰা হয় এটা মই কৈছো যে দশম একাদশ আৰু দ্বাদশ শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীসকলক সাকুৰা সায়েন্স হাই স্কুল প্ৰগ্ৰামত পঠিওৱা হয় যেটো মই এতিয়া আপোনালোকক প্ৰশ্ন কৰিছিলো এতিয়া তেওঁলোকক নিৰ্বাচন কেনেকৈ কৰা হয় সেই ছাত্ৰ-ছাত্ৰীসকলক নেশ্যনেল টেলেণ্ট সাৰ্চ এক্সামিনেশ্যনৰ যোগেদি কিশোৰ বৈজ্ঞানিক প্ৰোৎসাহন যোজনাৰ যোগেদি Inspire Manak initiative or jugedi na Indian National Olympiad or jugedi okay so yat apnalok correct answer to hojiba option C Inspire Manak Science exhibition অনুষ্ঠিত কৰা হয় আৰু সায়েন্স এক্সিবিশনত সায়েন্স মডেল কিছুমান তেওঁলোকে প্ৰস্তুত কৰি উলিয়াব লাগে সেই সায়েন্স মডেলৰ যেটো আপোনালোকৰ ডিস্ট্ৰিক্ট ষ্টেট আৰু ন্যাশনাল লেভেলত যেটো ক্ৰাইটেৰিয়া থাকে তাৰপিছত ৰাষ্ট্ৰীয় পৰ্যায়ত যিমানখিনি বিজয়ী থাকে সেই বিজয়ীসকলৰ ভিতৰত দশম একাদশ আৰু দ্বাদশ শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীক সিলেক্ট কৰা হয় নিৰ্বাচিত কৰা হয় তেওঁলোকক জাপানৰ এই প্ৰগ্ৰামটোলে পঠিয়াবলে সো কাৰেক্ট আনসাৰ টু হৈ যাব ইনস্পায়াৰ মানক flagship scheme হৈ গৈছে ডিপাৰ্টমেন্ট অফ সায়েন্স এণ্ড টেকনলজি যাৰ দ্বাৰা বিভিন্ন ৰাজ্য আৰু ইউনিয়ন টেৰিটৰীত সায়েন্স এক্সিবিশন কম্পিটিশন কিছুমান পালন কৰা হয় আৰু তাৰ দ্বাৰা ছাত্ৰ-ছাত্ৰীসকলক 10000 টকাকৈ তেওঁলোকক পুৰস্কাৰো দিয়া হয় আৰু এটা কথা হ'ল যে ৰাষ্ট্ৰীয় পৰ্যায়ত যদি তেওঁলোকে সায়েন্স এক্সিবিশন সায়েন্স মডেল নিজৰ উপস্থাপন কৰিবলৈ পাইছে আৰু তাৰ পৰা তেওঁলোকে যদি প্ৰাইজ যদি লাভ কৰে তেতিয়াহলে তেওঁলোকে সাকুৰা সায়েন্স প্ৰগ্ৰামৰ অন্তৰ্গত জাপানলৈ যাব পাৰিব Sakura Science Planner কথা কোৱা হৈছে জাপানৰ সায়েন্স এণ্ড টেকনলজি এজেন্সি এই পাৰ্টিকুলাৰ প্ৰগ্ৰাম টু চলাই আহিছে আৰু এইটো হৈ গৈছে তেওঁলোকে যায় ভাৰত জাপান আৰু বিশ্বৰ অন্যান্য যিমানবোৰ দেশ আছে সেই দেশৰ পৰা যুৱকসকলে আহি পেলাই যাতে সায়েন্স এণ্ড টেকনলজিৰ ক্ষেত্ৰত নিজৰ ভাবধাৰাবোৰ আদান প্ৰদান কৰিব পাৰে নিজৰ আইডিয়াছবোৰ আদান প্ৰদান কৰিব পাৰে তাৰ বাবে এই পাৰ্টিকুলাৰ প্ৰগ্ৰামটো তেওঁলোকে আৰম্ভ কৰিছে এতিয়া এই বছৰ মে 24 পৰা মে 30 তাৰিখৰ ভিতৰত অলৰেডি জাপানলৈ এটা দল গৈছে আৰু এই দলটোত ভাৰতৰ উপৰিও আপোনালোকে যদি মন কৰে ঘানা নাইজেৰিয়া আৰু সাউথ আফ্ৰিকাৰ পৰাও কিন্তু ছাত্ৰ-ছাত্ৰীয়ে ইয়াত এবাৰ অংশগ্ৰহণ কৰিছে ভাৰতৰ পৰা যদি কোৱা হয় তেতিয়াহলে 15খন ষ্টেট আৰু ইউনিয়ন টেৰিটৰীৰ পৰা ছাত্ৰ-ছাত্ৰীসকলক নিৰ্বাচন কৰা হৈছে অসম দাদৰা নগৰ হাভেলি দমন দিউ গোৱা গুজৰাট হাৰিয়ানা ঝাৰখণ্ড কৰ্ণাটক মধ্যপ্ৰদেশ মহাৰাষ্ট্ৰ উৰিষ্যা পঞ্জাব ৰাজস্থান তামিলনাডু তেলেংগানা আৰু ৱেষ্ট বেংগলৰ পৰা ছাত্ৰ-ছাত্ৰীক নিৰ্বাচিত কৰি পঠিওৱা হৈছে সাকুৰা সায়েন্স প্ল্যানৰ কথা যদি কওঁ জেএছটি ইয়াত 15 বছৰ বা তাতকৈ অধিক বয়সৰ ছাত্ৰ-ছাত্ৰীসকলক নিৰ্বাচিত কৰা হয় এই সাকুৰা সায়েন্স প্ল্যানৰ অন্তৰ্গত Next person to talk. Where is India's first integrated carbon capture utilization and storage field laboratory facility located? Bharator prothom to সংহত কার্বন ধরা ব্যবহার আৰু সংৰক্ষণ ক্ষেত্ৰৰ পৰীক্ষাগাৰৰ সুবিধা কোট অৱস্থিত অপশন দিয়া হৈছে আইআইটি দিল্লী অপশন বি দিয়া হৈছে আইআইটি বম্বে অপশন সি দিয়া হৈছে আইআইটি মাদ্ৰাজ আৰু অপশন ডি দিয়া হৈছে ইণ্ডিয়ান ইনষ্টিটিউট অফ সায়েন্সেছ বেংগালুৰু Yet correct answer হৈ যাব আপোনালোকৰ অপশন বি আইআইটি বম্বেত ভাৰতৰ প্ৰথমটো কাৰ্বন ক্যাপচাৰ ইউটিলাইজেশন এণ্ড ষ্টৰেজ নামৰ ফিল্ড ল্যাবৰেটৰী টু প্ৰথমবাৰৰ বাবে এনেকুৱা ল্যাবৰেটৰী এটা স্থাপন কৰা হৈছে হেতু আইআইটি বম্বেত স্থাপন কৰা হৈছে সো শ্ৰী ধৰ্মেন্দ্ৰ প্ৰধান inaugurates India's first integrated CCUS field laboratory facility under Bharat innovates 2026 এটা ভাৰত innovates 2026 বুলি ভাৰতৰ এটা ফ্ল্যাগশিপ ইনিশিয়েটিভ আৰম্ভ কৰা হৈছে সেই ইনিশিয়েটিভৰ অন্তৰ্গত এটো প্ৰথমটো কাৰ্বন ষ্টৰেজ laboratory নিৰ্মাণ কৰি উলিয়া হৈছে which ministry is responsible for the Bharat innovates 2026 flagship initiative Bharat innovates 2026 or flagship পদক্ষেপৰ বাবে কোনটো মন্ত্ৰণালয় দায়বদ্ধ অপশন দিয়া হৈছে Ministry of Science and Technology অপশন বি দিয়া হৈছে Ministry of Education অপশন সি দিয়া হৈছে Ministry of External Affairs নে অপশন ডি হৈছে Ministry of Commerce and Industry ABC নে ডি Correct answer yet হৈ যাব আপোনালোকৰ অপশন বি Ministry of Education Bharat innovates 2026 এই ফ্ল্যাগশিপ ইনিশিয়েটিভটো আৰম্ভ কৰিছে Ministry of Education ভাৰতৰ যিমানবোৰ আপোনালোকে ক'ব পাৰে যে কাটিং এজ ৰিসাৰ্চ
বৰ্তমান হৈ আছে লাগিলে কাৰ্বন ক্যাপচাৰৰ লগত হৈ যাওক AI লগত হৈ যাওক বা বিভিন্ন স্পেচ টেকনলজিৰ লগত জড়িত হৈ থাকক সেইবোৰৰ ভাৰতে কিমান কৰিছে হেতুৰ লৈ পেলাই ভাৰত ইনোভেটস এতিয়া ইনিশিয়েটিভ আৰম্ভ কৰা হৈছে So Bharat Innovates 2026 showcasing India's robust deep tech ecosystem. Deep tech ecosystem মানে হৈ গৈছে এনেকুৱা টেকনলজি যিবোৰ ভাৰতে নিজে ডেভেলপ কৰিছে আৰু লগতে complicated আৰু sophisticated technology. Next প্ৰশ্ন চাওক. In which city is the main Bharat Innovates 2026 event scheduled to be held from 14th to 16th of June? কোনখন চহৰত 14 জুনৰ পৰা 16 জুনলৈ ভাৰত ইনোভেটস 2026 ৰ মূল অনুষ্ঠান অনুষ্ঠিত হোৱাৰ কথা অপচন দিয়া হৈছে আপোনালোকৰ ফ্ৰান্সৰ পেৰিছ অপচন বি দিয়া হৈছে ফ্ৰান্সৰ নিস অপচন সি দিয়া হৈছে ফ্ৰান্সৰ লিয়ন নে অপচন ডি হৈ গৈছে ফ্ৰান্সৰ মাৰ্সেইল কোনখন চহৰত অনুষ্ঠিত হ'ব মূল ইভেন্টটো হেতু আপোনালোকক সোধা গৈছে এই জুন মাহতে অনুষ্ঠিত হ'ব জুনৰ 14 ৰ পৰা 16 তাৰিখলৈকে অনুষ্ঠিত হ'ব Correct answer yet হৈ যাব আপোনালোকৰ অপচন বি ফ্ৰান্সৰ নিস নামৰ যিডোখৰ জেগা আছে সেই জেগাডোখৰত মূল ইভেন্টটো অনুষ্ঠিত হ'ব ভাৰত ইনোভেটছৰ So দেখা পাইছে India is ready to lead Ministry of Education এইটো এটা পদক্ষেপ ভাৰত ইনোভেটস নাইস ফ্ৰান্স in 14 to 16 June Bharat Innovates 2026 will bring India's deep tech ecosystem to the world stage So Bharat Innovates Global Innovation Showcase. ठीक है Next प्रश्न सोक. The main event under the Bharat Innovates 2026 shall be held in Nice, France in June. Before that, the Ministry of Education had organized a roadshow in which city in May 2026. Bharat Innovates 2026 or অধীনত মূল অনুষ্ঠানটো জুন মাহত ফ্ৰান্সৰ নিছত অনুষ্ঠিত হ'ব তাৰ পূৰ্বে 2026 চনৰ মে মাহত কোনখন চহৰত শিক্ষা মন্ত্ৰালয় ৰোড শ্ব'ৰ আয়োজন কৰিছিল অপচন দিয়া হৈছে আপোনালোকৰ ফ্ৰান্সৰ নিস অপচন বি দিয়া হৈছে ভাৰতৰ বম্বেত মুম্বাই অপচন সি দিয়া হৈছে আপোনালোকক ফ্ৰান্সৰ পেৰিছত নে অপচন ডি হৈছে ভাৰতৰ চেন্নাইত ইয়াত কাৰেক্ট আনসাৰ আপোনালোকৰ হৈ যাব অপচন সি ফ্ৰান্সৰ পেৰিছত ৰোড শ্ব' আয়োজন কৰা হৈছিল মেৰ 5 তাৰিখে কিহৰ বাবে যে নিস ফ্ৰান্সত যে জুনত অনুষ্ঠিত হ'ব সেই প্ৰগ্ৰামটো তাৰ আগতে এটা ৰোড শ্ব' অনুষ্ঠিত কৰা হৈছিল যাতে সকলো লোককে জনাব পাৰে যে এনেকুৱা ধৰণৰ এটা আমি প্ৰগ্ৰাম আয়োজন কৰিবলৈ গৈ আছো জুন মাহত ফ্ৰান্সৰ নিস নামৰ চহৰখনত সো ইণ্ডিয়া টেক্স ভাৰত ইনোভেটস 2026 টু পেৰিছ আইজ গ্লোবাল ইনভেষ্টৰ্ছ এণ্ড ডিপ টেক পাৰ্টনাৰশ্বিপ নেক্সট প্ৰশ্নটো চাওক what does SHRI stands for in the PM SHRI scheme PM SHRI আঁচনিত SHRIৰ অৰ্থ কি অপচন দিয়া হৈছে আপোনালোকক স্কুলছ ফৰ হলিষ্টিক এণ্ড ৰেডিয়েণ্ট ইণ্ডিয়া অপচন বি দিয়া হৈছে স্কুলছ ফৰ হাই কোৱালিটি এণ্ড ৰিজিলিয়েণ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ অপচন সি দিয়া হৈছে স্কুলছ ফৰ ৰাইজিং ইণ্ডিয়া নে অপচন ডি হৈ গৈছে স্কুলছ ফৰ ৰিভাইটেলাইজিং ইণ্ডিয়ান এডুকেশ্যন PM SHRI স্কিম কেতিয়া লঞ্চ কৰা হৈছিল 2022 চনত কৰা হৈছিল এতিয়া PM SHRIৰ ফুল ফৰ্ম কি হেতু আপোনালোকক সোধা গৈছে Correct answer yet হৈ যাব আপোনালোকৰ অপচন সি স্কুলছ ফৰ ৰাইজিং ইণ্ডিয়া হয় শ্ৰী অপচন সি হৈ যাব ঠিক আছে স্কুলছ ফৰ ৰাইজিং ইণ্ডিয়া হৈ গৈছে ফুল ফৰ্ম PM SHRIৰ অন্তৰ্গত সো Pradhan Schools for Rising India, PM SHRI, creating holistic and well-rounded individuals equipped with key 21st century skills. Next प्रश्न सोक. When was the PM SHRI scheme launched by the Government of India? भारत सरकार केতিয়া আৰম্ভ কৰিছিল PM SHRI আঁচনি? September 7, 2021, September 7, 2022, September 7, 2023, নে September 7, 2024? মই অলৰেডি আপোনালোকক জনাইছিলো যে 2022ত PM SHRI scheme to launch কৰা হৈছিল. Correct answer to হৈ যাব option B. Next प्रश्न सोक. How many existing schools are targeted to be developed as PM SHRI schools across the country? সমগ্ৰ দেশতে কিমানখন বৰ্তমানৰ বিদ্যালয় PM SHRI স্কুল হিচাপে গঢ়ি তোলাৰ লক্ষ্য লোৱা হৈছে? অপচন দিয়া হৈছে 1000খন স্কুল around 15000খন স্কুল প্ৰায় 12000খন স্কুলক ডেভেলপ 20000খন স্কুলক ডেভেলপ কৰা হ'ব না অপচন ডি দিয়া হৈছে 14500 কৈও অধিক স্কুলক গঢ়ি তোলা হ'ব PM SHRI স্কুল হিচাপে এটা PM SHRI স্কুল বুলি কলে তাত ইনফ্ৰাষ্ট্ৰাকচাৰ গুৰুত্ব দিয়া হ'ব স্কুলখনৰ যিমান ইনফ্ৰাষ্ট্ৰাকচাৰ আছে স্কুল ঘৰ হৈ গৈছে টয়লেট
ফেসিলিটি হৈ গৈছে খোৱা পানীৰ প্ৰাবধান হৈ গৈছে সকলোখিনি ওপৰত গুৰুত্ব দিয়া হ'ব তাৰ উপৰি কাৰিকুলামৰ ওপৰত গুৰুত্ব দিয়া হ'ব আৰু লগতে কেন্দ্ৰ চৰকাৰে এটো বান্ধি দিছে যে যোনখন ৰাজ্যই কোনোবা এখন স্কুলক পিএম শ্ৰী বুলি যেতিয়া ক্যাটেগৰাইজ কৰিব তেতিয়া হলে সেই পাৰ্টিকুলাৰ স্কুলখনত স্কুল ড্ৰপ আউট কিন্তু কমি আহিব লাগিব হেতু এটা টাৰ্গেট বান্ধি দিয়া হৈছে পিএম শ্ৰী স্কুলৰ বাবে সো এট কাৰেক্ট আনসাৰ হৈ যাব আপোনালোকৰ অপচন ডি 14500 কৈও অধিক স্কুলক পিএম শ্ৰী স্কুল হিচাপে গঢ়ি তোলাৰ লক্ষ্য লোৱা হৈছে সো এই পাৰ্টিকুলাৰ পিএম শ্ৰী স্কুল নামৰ যেটো স্কিম হেতু হৈ গৈছে সেন্ট্ৰালি স্পন্সৰ্ড স্কিম এটা অংশ কেন্দ্ৰ চৰকাৰে ইয়াত নিজৰ ফালৰ পৰা তেওঁলোকে স্পন্সৰ কৰিব আৰু এটা অংশ যিখন ৰাজ্যত লাগু কৰা হৈছে সেই ৰাজ্য চৰকাৰখনে স্পন্সৰ কৰিব লাগিব আৰু নেশ্যনেল এডুকেশ্যন পলিচিৰ অন্তৰ্গত এই পাৰ্টিকুলাৰ স্কিম টু ক'ব পাৰে যে এলাইন কৰা হৈছে ইয়াত যদি আপোনালোকে মন কৰে তেতিয়া হলে এক্সিস্টিং এলিমেন্টাৰী সেকেন্ডাৰী আৰু সিনিয়ৰ সেকেন্ডাৰী স্কুল সেন্ট্ৰাল গভৰ্নমেন্ট ষ্টেট গভৰ্নমেন্ট বা লোকাল গভৰ্নমেন্টে যি সকল স্কুল চলাই আহিছে তেওঁলোকৰ বাবে এই পিএম শ্ৰী ইনিচিয়েটিভটো অনা হৈছে কোনো ধৰণৰ প্ৰাইভেট স্কুল পিএম শ্ৰী স্কুল হিচাপে তেওঁলোকে গঢ় দিব নোৱাৰিব এই স্কিমটোৰ অন্তৰ্গত যদি আপোনালোকে মন কৰে মুঠ 27360 কোটি টকাৰ ব্যয় ধাৰ্য কৰা হৈছে ইয়াত সেন্ট্ৰাল চৰকাৰে মানে কেন্দ্ৰ চৰকাৰে 18000 কোটি টকা ইয়াত খৰচ কৰিব 5 বছৰৰ বাবে 2022 ৰ পৰা 2027 ৰ ভিতৰত সো এটা আপোনালোকে যদি মন কৰে এইখন হৈ গৈছে ড্যাশবোৰ্ড আপোনালোকেও চাব পাৰিব পিএম শ্ৰীৰ যদি আপোনালোকে ড্যাশবোৰ্ডলৈ যায় তেতিয়া হলে আপোনালোকে এই পাৰ্টিকুলাৰ এখন ইনফোগ্ৰাফিক দেখা পাব যত আপোনালোকে দেখা পাব যে কিমান পিএম শ্ৰী স্কুল এতিয়ালৈকে বৰ্তমানলৈকে গঢ় দিয়া হৈছে সো এইটো হৈ গৈছে লেটেষ্ট ডেটা আজিৰ ডেটা এইটো কিমানখন স্কুল এতিয়ালৈকে গঢ় দিয়া হৈছে 13091 খন স্কুল গঢ় দিয়া হৈছে টাৰ্গেটটো কিমান লৈছিলে 14500 কৈও অধিক লৈছিলে গতিকে 14500 প্ৰায় পূৰ হ'বলৈ গৈ আছে মুঠ যদি জিলা হিচাপে চাই তেতিয়া হলে 776 খন জিলাত পিএম শ্ৰী স্কুল স্থাপন কৰা হৈছে ব্লক বুলি কলে 8538 খন 38টা ব্লক গোটেই ভাৰতত কভাৰ কৰা হৈছে এই পাৰ্টিকুলাৰ পিএম শ্ৰী স্কুলৰ অন্তৰ্গত 13000 খন পিএম শ্ৰী স্কুলৰ অন্তৰ্গত 1300 প্ৰাইমেৰী স্কুল আপাৰ প্ৰাইমেৰী স্কুল হৈ গৈছে 3152 সেকেন্ডাৰী স্কুল হৈ গৈছে 3220 হায়াৰ সেকেন্ডাৰী স্কুল হৈ গৈছে 3871 কেভিএস মানে কেন্দ্ৰীয় বিদ্যালয় হৈ গৈছে 913 নৱোদয় বিদ্যালয় হৈছে 620 আৰু এনসিআৰটিৰ অন্তৰ্গত যদি আপোনালোকে মন কৰে তেতিয়া হলে 4খন স্কুলক থাকোৱা হৈছে সো এইটো হৈ গৈছে আপোনালোকৰ ফুল ব্ৰেকডাউন অসমৰ যদি আপোনালোকে ব্ৰেকডাউনটো চাই তেতিয়া হলে চাব অসমৰ কথা যদি মই কওঁ তেতিয়া হলে 447 খন মুঠ আপোনালোকে দেখা পাব পিএম শ্ৰী স্কুল অসমত আছে ডিস্ট্ৰিক্ট 35 খনে কভাৰ কৰা হৈছে নাম্বাৰ অফ ব্লকস কভাৰ কৰা হৈছে 289 খন প্ৰাইমেৰী স্কুল মানে 447 সৰ ভিতৰত 78 খন হৈ গৈছে আপোনালোকৰ প্ৰাইমেৰী স্কুল 33 খন আপাৰ প্ৰাইমেৰী স্কুল 146 খন সেকেন্ডাৰী স্কুল হায়াৰ সেকেন্ডাৰী স্কুল হৈ গৈছে 118 খন কেভিএস কেন্দ্ৰীয় বিদ্যালয় হৈ গৈছে আপোনালোকৰ 38 খন নৱোদয় বিদ্যালয় হৈ গৈছে 27 খন সো এইটো হৈ গৈছে আপোনালোকৰ অসমৰ বাবে ব্ৰেকডাউন ইয়াৰ পাছৰ প্ৰশ্ন চাওক which state has the highest number of PM Shri schools as of May 2026 2026 চনৰ মে মাহলৈকে কোনখন ৰাজ্যত সৰ্বাধিক PM Shri বিদ্যালয় আছে অপচন দিয়া হৈছে অসম কেৰালা মিজোৰাম নে উত্তৰ প্ৰদেশ A B C নে D ইয়াত কাৰেক্ট আনসাৰটো হৈ যাব আপোনালোকৰ অপচন ডি উত্তৰ প্ৰদেশত সৰ্বাধিক PM Shri স্কুল আছে গোটেই ভাৰতৰ ভিতৰতে Next question is what is Assam's rank among all these states according to the number of PM Shri schools PM Shri বিদ্যালয়ৰ সংখ্যা অনুসৰি সকলো ৰাজ্য সমূহৰ ভিতৰত অসমৰ rank কিমান হেতু আপোনাক খুদা গৈছে অপচন দিয়া হৈছে দ্বাদশ একাদশ সপ্তম স্থানত আছে নে পঞ্চদশ স্থানত আছে 12th 11th 7th or 15th position ইয়াত কাৰেক্ট আনসাৰ হৈ যাব আপোনালোকৰ অপচন বি অসমৰ স্থানটো হৈ গৈছে একাদশ স্থান গোটেই ভাৰতৰ ভিতৰত যদি আপোনালোকে লক্ষ্য কৰে তেতিয়া হলে পিএম শ্ৰী স্কুল কিমানখন কোন কেখন ৰাজ্যত আছে সেই অনুসৰি ৰেংকিং বুলি কলে অসম আছে একাদশ স্থানত এইটো হৈ গৈছে আপোনালোকৰ টপ 10 ৰাজ্যৰ ৰেংকিং উত্তৰ প্ৰদেশ আছে প্ৰথম স্থানত প্ৰায় 1710 খন পিএম শ্ৰী স্কুল আছে অন্ধ্ৰ প্ৰদেশ আছে দ্বিতীয় স্থানত 855 খন স্কুল
মহাৰাষ্ট্ৰ তৃতীয় স্থানত 827 খন স্কুল, বিহাৰ চতুৰ্থ স্থানত 804 খন স্কুল, তেলেংগানা পঞ্চম স্থানত 794 খন স্কুল, মধ্যপ্ৰদেশ ষষ্ঠ স্থানত 693 খন স্কুল, ৰাজস্থান আছে সপ্তম স্থানত 639 খন স্কুল, কৰ্ণাটক আছে অষ্টম স্থানত 778 খন স্কুল, উৰিষ্যা আছে নৱম স্থানত 450 খন স্কুল আৰু গুজৰাট আছে দশম স্থানত 447। অসমৰ কথা যদি মই কওঁ তেতিয়াহ'লে আপোনালোকে অলৰেডি দেখালে 447। PM Shri স্কুলৰ অন্তৰ্গত এতিয়া 6টা পিলাৰ আছে 1 2 3 4 5 6 কাৰিকুলাম পেডাগজি আৰু এসেসমেন্টৰ কথা কোৱা হৈছে হেতু হৈছে পিলাৰ 1 কিহৰ ওপৰত গুৰুত্ব দিব লাগিব কোনোবা এখন স্কুলে যদি PM Shri স্কুলৰ স্বীকৃতি লাভ কৰে প্ৰথমটো পিলাৰ হৈ গৈছে কাৰিকুলাম পেডাগজি আৰু এসেসমেন্ট দ্বিতীয়টো হৈ গৈছে অ্যাক্সেস এন্ড ইনফ্ৰাষ্ট্ৰাকচাৰ ওপৰত গুৰুত্ব দিব লাগিব আন্তঃগাঁথনিৰ ওপৰত গুৰুত্ব দিব লাগিব অকল এবল ছাত্ৰ-ছাত্ৰীৰ বাবেই নহয় স্কুলখনত ডিজেবল ছাত্ৰ-ছাত্ৰী সকলৰ বাবেও সুবিধা থাকিব লাগিব থাৰ্ড পিলাৰটো হৈ গৈছে হিউম্যান ৰিসোৰ্সেস এণ্ড স্কুল লিডাৰশিপ ফোৰ্থ পিলাৰটো হৈ গৈছে ইনক্লুসিভ প্ৰেক্টিসেস এণ্ড জেন্ডাৰ ইকুইটি আৰু এটা ডাঙৰ কথা ছাত্ৰ আৰু ছাত্ৰীৰ মাজত যাতে কোনো বৈষম্য নহয় হেতুৰ বাবেও গুৰুত্ব দিব লাগিব PM Shri স্কুলসমূহে পঞ্চমটো পিলাৰ হৈ গৈছে ম্যানেজমেন্ট মনিটৰিং এণ্ড গভৰ্নেন্স আৰু ষষ্ঠটো হৈ গৈছে বেনিফিচিয়াৰী স্যাটিসফ্যাকশন সো হিতাধিকাৰীৰ সন্তুষ্টি হ'ব লাগিব হেতু হৈ গৈছে ষষ্ঠটো পিলাৰ সো এইখিনি আপোনালোকে দেখা পাইছে স্তম্ভকিটা দি দিয়া হৈছে এবাৰ আপোনালোকে চাই ল'ব পাৰিব আৰু আছে প্ৰশ্ন লগতে আপোনালোকক এটা ইনফৰমেশন দি দিও যে যিসকল ছাত্ৰ-ছাত্ৰীয়ে B.Ed আৰু D.El.Ed ৰ পৰীক্ষাৰ বাবে প্ৰিপাৰেচন কৰি আছে তেওঁলোকৰ ফাইনেল ৰিভিজন আৰু বুস্টাৰ ব্যাচ লঞ্চ কৰা হৈছে জুনৰ 1 তাৰিখৰ পৰা ক্লাছসমূহ কিন্তু অলৰেডি আৰম্ভ হৈ গৈছে আপোনালোকে যদি এতিয়াও এনৰোল কৰা নাই স্ক্ৰিনত থকা নম্বৰটোত এবাৰ কল কৰিব আমাৰ টিমৰ সৈতে কথা পাতি আপোনালোকে এই পাৰ্টিকুলাৰ ব্যাচত এনৰোল কৰিব পাৰিব এট দ্য লোৱেষ্ট প্ৰাইচেছ আগবাহু নেক্সট প্ৰশ্নটো which existing education policy does NEP 2020 replace New Education Policy 2020 এ কোনখন বৰ্তমানৰ শিক্ষানীতিৰ ঠাই লৈছে National Policy on Education 1968 অপশন ডি দিয়া হৈছে National Policy on Education 1986 অপশন সি দিয়া হৈছে National Policy on Education 1992 নে অপশন ডি দিয়া হৈছে Right to Education 2009 New National Education Policy এ কোনটো পলিসি বা এক্টক ৰিপ্লেস কৰিছে Yet correct answer to hojibo apnalokor option B National Policy on Education 1986 ok replace korise National Education Policy 2020 What is the target gross enrollment ratio in higher education including vocational education by 2035 as per NEP 2020 National Education Policy 2020 অনুসৰি 2035 চনৰ ভিতৰত বৃত্তিমূলক শিক্ষাকে ধৰি উচ্চ শিক্ষাত লক্ষ্য মুঠ নামভৰ্তিৰ অনুপাত কিমান গ্ৰছ এনৰোলমেন্ট ৰেশিও কিমানলৈ বৃদ্ধি হ'ব লাগিব তাৰ টাৰ্গেটটো কিমান হেতু আপোনাক সোধা গৈছে 30% টাৰ্গেট ধৰা হৈছে 40% 50% নে 60% টাৰ্গেট ধৰা হৈছে ইয়াত কাৰেক্ট আনসাৰ হৈ যাব আপোনালোকৰ 50% So etia jiman ase tatke 50% gross enrollment ratio hobo lagibo hetu kotha National Education Policy dhaitya kora hoise somoy bani dia hoise 2035 or bitor leke What is the name of the new National Assessment Center proposed by NEP 2020 for holistic development Samogrik unnoyoner babe National Education Policy 2020 e prostab kora notun rashtriyo mulyan kendror naam ki মূল্যায়ন কৰিব বাবে এটা সংস্থাৰ কথা কোৱা হৈছে সেই সংস্থা বা কেন্দ্ৰটোৰ নাম কি ন্যাশনাল টেস্টিং এজেন্সি ন্যাশনাল কাউন্সিল অফ এডুকেশনাল ৰিসাৰ্চ এণ্ড ট্ৰেইনিং পাৰফৰ্মেন্স এসেসমেন্ট ৰিভিউ এণ্ড এনালিসিস অফ নলেজ ফৰ হোলিস্টিক ডেভেলপমেন্ট নে সেন্ট্ৰেল বোৰ্ড অফ সেকেন্ডাৰী এডুকেশন এটা ন্যাশনাল এডুকেশন পলিসি 2020 ৰ মতে মূল্যায়নৰ কাম কোনে কৰি যাব হেতু আপোনালোকক সোধা গৈছে ইয়াত কাৰেক্ট আনসাৰ হৈ যাব আপোনালোকৰ অপশন সি পৰখ নামৰ এটা অৰ্গানাইজেশ্যন স্থাপন কৰা হৈছে ন্যাশনাল এডুকেশন পলিসি 2020 ৰ অন্তৰ্গত এই পাৰ্টিকুলাৰ যেটো অৰ্গানাইজেশ্যন এস্টাবলিশ কৰা হৈছে সেই অৰ্গানাইজেশ্যনটো কামেই হৈছে যে বিভিন্ন যিমানবোৰ মূল্যায়নৰ কাম আছে লাগিলে সেই স্কুল সমূহে কিমান আগবাঢ়ি গৈছে স্কুল সমূহৰ গ্ৰছ এনৰোলমেন্ট ৰেশিও কেনেকুৱা হৈ আছে স্কুল সমূহৰ ড্ৰপ আউট ৰেশিও কেনেকুৱা হৈ আছে সেই সকলোখিনি মূল্যায়ন কোনে কৰিব পৰখ নামৰ এই পাৰ্টিকুলাৰ অৰ্গানাইজেশ্যনটোৱে কৰিব সো ন্যাশনাল এডুকেশন পলিসি 2020 পৰখ হৈ গৈছে পাৰফৰ্মেন্স এসেসমেন্ট ৰিভিউ এণ্ড এনালিসিস অফ নলেজ ফৰ হোলিস্টিক ডেভেলপমেন্ট
এতিয়া যেটো অলৰেডি কৈছো যে স্ট্যান্ডার্ড সেটিং বডি এটা কথা কোৱা হৈছে যে মূল্যায়ন যিকোনো লোকে কৰিব নোৱাৰিব মূল্যায়নৰ বাবে কিছুমান নিয়ম থাকিব কিছুমান গাইডলাইন থাকিব সেই গাইডলাইনৰ অনুসৰি হে মূল্যায়ন কৰা হ'ব আৰু তাৰ বাবে পৰখ নামৰ যেটো ইনষ্টিটিউচন আছে হেতু স্থাপন কৰা হৈছিল এজ এ কম্পোনেন্ট অফ দি এনসিইআৰটি হেতু আপোনালোকে মনত ৰাখিব এটো ইন্ডিপেন্ডেন্ট বডি নহয় এনসিইআৰটিৰ অন্তৰ্গত কম্পোনেন্ট হিচাপে কাম কৰি যাব it will also be responsible for conducting recurring learning outcome assessment like the national achievement survey and state achievement survey যেটো সার্ভে করে হেতু হৈ গৈছে ন্যাশনাল অ্যাচিভমেন্ট সার্ভে প্ৰথমবাৰৰ বাবে ন্যাশনাল অ্যাচিভমেন্ট সার্ভে 2024 ত কৰা হৈছিল হেতু আপোনালোকে মনত ৰাখিব Next প্ৰশ্নটো চাওক what is the recommended medium of instruction at least till grade 5 and preferably till grade 8 and beyond National Education Policy অন্তৰ্গত অন্তত পঞ্চম শ্ৰেণীলৈকে আৰু ভাল হলে অষ্টম শ্ৰেণী আৰু তাৰ পিছলৈকে শিক্ষাদানৰ পৰামৰ্শ দিয়া মাধ্যম কি হ'ব লাগে বুলি কোৱা হৈছে National Education Policy অন্তৰ্গত ইংৰাজী মাধ্যম হিন্দী মাধ্যম অপচন সি মাতৃভাষা মাদাৰ টাং লোকেল ল্যাঙ্গুৱেজ বা ৰিজনাল ল্যাঙ্গুৱেজ না অপচন ডি সংস্কৃত ইয়াত বহুত বেছি টাফ নহয় ডাইৰেক্টলি আপোনালোকে ক'ব পাৰিব কাৰেক্ট আনসাৰটো হৈ গৈছে অপচন সি সো অষ্টম শ্ৰেণী বা তাতকৈ অধিক হলেতো ভালেই কিন্তু পঞ্চম শ্ৰেণীলৈকে কৰিবই লাগিব at least till grade 5 হেতু আপোনালোকে মনত ৰাখিব next from which grade will vocational education begin in schools as per NEP 2020 কোন শ্ৰেণীৰ পৰা বিদ্যালয়সমূহত বৃত্তিমূলক শিক্ষা আৰম্ভ হ'ব National Education Policy 2020 ৰ অন্তৰ্গত বা মতে অপচন দিয়া হৈছে পঞ্চম শ্ৰেণীৰ পৰা অপচন সি দিয়া হৈছে ষষ্ঠ শ্ৰেণীৰ পৰা অপচন ডি সি দিয়া হৈছে অষ্টম শ্ৰেণীৰ পৰা আৰু অপচন ডি দিয়া হৈছে নৱম শ্ৰেণীৰ পৰা ভোকেশনাল ট্ৰেইনিং বা ভোকেশনাল ক্লাसेस কেতিয়াৰ পৰা আৰম্ভ হ'ব ন্যাশনাল এডুকেশন পলিচিৰ অন্তৰ্গত কোনটো ক্লাছৰ পৰা আৰম্ভ হ'ব কারেক্ট আনসারটো হৈ যাব আপোনালোকৰ অপচন সি সৰি অপচন বি ষষ্ঠ শ্ৰেণীৰ পৰা ন্যাশনাল এডুকেশন পলিচিৰ মতে ভোকেশনাল ট্ৰেইনিং আৰম্ভ হ'ব লাগিব Next প্ৰশ্নটো চাওক which of the following is not one of the four independent verticals of the Higher Education Commission of India NEP ৰ অন্তৰ্গত Higher Education Commission স্থাপন কৰাৰ কথা কোৱা হৈছিল এতিয়া Higher Education Commission ৰ তিনটা ভাগ আছে তিনটা ভাৰ্টিকেল আছে তলত দিয়া কোনটো Higher Education Commission of India vertical নহয় হেতু আপোনাক খুদা গৈছে অপচন দিয়া হৈছে National Higher Education Regulatory Council অপচন বি দিয়া হৈছে General Education Council অপচন সি দিয়া হৈছে All India Council for Technical Education নে অপচন ডি দিয়া হৈছে Higher Education Grants Council Higher Education Commission of India অন্তৰ্গত কোনটো অন্তৰ্ভুক্ত হৈ থকা নাই হেতু আপোনাক খুদা গৈছে Yet correct answer হৈ যাব আপোনালোকৰ অপচন সি AICTE এতিয়াও পাৰ্টিকুলাৰ আপোনালোকে যদি চাই যিমানবোৰ আমাৰ ইঞ্জিনিয়াৰিং আৰু টেকনিক্যাল জি এডুকেশনৰ লগত জড়িত হৈ থকা ইনষ্টিটিউচন সমূহ আছে হেব্ৰৰ বাবে আপোনালোকৰ ৰেগুলেটৰী বডিটো হৈ গৈছে AICTE Higher Education Commission of India লগত জড়িত হৈ থকা নাই AICTE সো NEP 2020 ৰ কথা যদি কওঁ 1986 চনৰ ন্যাশনাল পলিচি অন এডুকেশনক ৰিপ্লেস কৰিছে যেটো প্ৰায় 34 বছৰ হৈ গৈছে এতিয়া বৰ্তমানৰ একাডেমিক ষ্ট্ৰাকচাৰটো হৈ গৈছে আপোনালোকে যদি মন কৰে 10+2 ইয়াৰ্ছৰ একাডেমিক ষ্ট্ৰাকচাৰ যত আপোনালোকে যদি মন কৰে তলৰ যিখিনি ছাত্ৰ ছাত্ৰী 3 বছৰ আৰু পৰা 6 বছৰলৈকে যিমানখিনি ছাত্ৰ ছাত্ৰী আছে 3 to 6 ইয়াৰ্ছৰ বাবে কোনো ধৰণৰ প্ৰভিজন নাছিলে পুৰণা একাডেমিক ষ্ট্ৰাকচাৰটোত এতিয়াৰ একাডেমিক ষ্ট্ৰাকচাৰটোক ভাগ কৰি দিয়া হৈছে ফাউণ্ডেশ্যন প্ৰিপাৰেটৰী মিডল আৰু সেকেন্ডাৰী ব্লকত ফাউণ্ডেশ্যনত 3 বছৰৰ পৰা আৰম্ভ কৰা হ'ব সো 2 বছৰৰ ক্লাস 1 আৰু 2 6 আৰু 8 কো ইনক্লুড কৰা হৈছে 6 বছৰৰ পৰা 8 বছৰলৈকে আংগনবাড়ী বুলি ক'লে 3 বছৰৰ পৰা 6 বছৰলৈকে হ'ব গতিকে ইয়াতে আপোনালোকৰ আৰম্ভণিতে ফাউণ্ডেশ্যনাল ইয়াৰতে 5 বছৰৰ ফাউণ্ডেশ্যনাল ইয়াৰৰ কথা কোৱা হৈছে তাৰ পিছত আপোনালোকে যদি মন কৰে 3 বছৰ আৰু এটা কৰিব লাগিব হেতু হৈ গৈছে ক্লাसेस 3 to 5 বয়স হৈ গৈছে 8 ৰ পৰা 11 বছৰলৈকে এইটোত আপোনালোকৰ 3 বছৰ থাকিব আৰু মিডলতো 3 বছৰ থাকিব ক্লাস ষষ্ঠৰ পৰা অষ্টম শ্ৰেণীলৈকে বয়স হৈ যাব 11 ৰ পৰা 14 বছৰ বয়সৰ ভিতৰত আৰু সেকেন্ডাৰীটো হৈ গৈছে 4 ইয়াৰ্ছৰ ক্লাস 9 to 12 বয়স হৈ গৈছে 14 পৰা 18 বছৰ বয়সলৈকে সো আপোনালোকৰ যেটো ষ্ট্ৰাকচাৰ হেতু হৈ যাব 5+3+3+4 আগতে যেটো 10+2 আছিল আৰু আগতে 3 বছৰ পৰা 6 বছৰৰ ছাত্ৰ ছাত্ৰীৰ বাবে কোনো ধৰণৰ ব্যৱস্থা নাছিল So 10+2 structure to এতিয়া 5+3+3+4 le convert কৰি দিয়া হৈছে হেতু মই already কলো NCERT develop কৰি উলিয়াব national curricular and pedagogical framework for early childhood care and education এতিয়া early childhood care and education ৰ যেটো কথা কোৱা হৈছে মানে 3 বছৰৰ পৰা
8 বছৰলৈকে যিমান ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ বাবে বেলেগ কাৰিকুলাম বা কাৰিকুলা ডেভেলপ কৰি উলিয়া হ'ব আৰু এই পাৰ্টিকুলাৰ ECCE কোনে ইমপ্লিমেন্ট কৰিব হেতু এবাৰ চাই লওক জয়েন্টলি ইমপ্লিমেন্ট কৰিব HRD মিনিষ্ট্ৰি ওমেন এণ্ড চাইল্ড ডেভেলপমেন্ট মিনিষ্ট্ৰি হেল্থ এণ্ড ফেমিলি ওয়েলফেয়াৰ আৰু ট্ৰাইবেল এফেয়াৰ্স মিনিষ্ট্ৰি এই গোটেই কেইটা মিনিষ্ট্ৰিয়ে একেলগে মিলিহে ECCE আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যনৰ যিটো ফ্ৰেমৱৰ্ক হেতু তেওঁলোকে প্ৰৱৰ্তন কৰিব নেক্সট প্ৰশ্নটো চাওক consider the following statement regarding the National Education Policy 2020. NEP 2020 introduces a new school curriculum structure of 5+3+3+4, where the foundational stages, ages 3 to 8, is entirely play-based. NEP 2020 5+3+3+4 নতুন বিদ্যালয়ৰ পাঠ্যক্ৰমৰ গাঁথনি প্ৰৱৰ্তন কৰা হৈছে য'ত মূল পৰ্যায়ৰ সম্পূৰ্ণৰূপে খেলভিত্তিক Second statement to কৈছে a key target of the policy is to achieve a 100% gross enrollment ratio in school education from pre-primary to secondary level by 2035. ইয়াত আপোনালোকৰ correct answer to হৈ যাব option A 1 only. Second to মই already কৈছো আপোনালোকৰ gross enrollment ratio বাবে কিমান ধৰা হৈছে 2035 ভিতৰত 50% হে টাৰ্গেট লোৱা হৈছে 100% টাৰ্গেট লোৱা হোৱা নাই সেকেন্ড স্টেটমেন্টটো ভুল প্ৰথম স্টেটমেন্টটো ঠিকই আছে 5+3+3+4 আপোনালোকৰ কাৰিকুলামৰ ষ্ট্ৰাকচাৰ হ'ব আৰু 3 পৰা 8 বছৰৰ বাবে আপোনালোকৰ ফাউন্ডেশনাল বেসিস হ'ব যেটো সম্পূৰ্ণৰূপে প্লে ভিত্তিক হ'ব নেক্সট প্ৰশ্নটো চাওক কনসিডাৰ দ্য ফলোইং স্কিমস সৰ্ব শিক্ষা অভিযান মিড ডে মিল স্কিম ৰাষ্ট্ৰীয় মাধ্যমিক শিক্ষা অভিযান আৰু টিচাৰ এডুকেশ্যন হুইচ অফ দ্য স্কিমস were merged under Samagra শিক্ষা সমগ্ৰ শিক্ষাৰ অধীনত কোন কেইখন আঁচনি একত্ৰিত কৰা হৈছে 1 3 and 4 only 1 and 2 only 2 3 and 4 only নে 1 2 3 and 4 Yet correct answer হৈ যাব আপোনালোকৰ option A 1 3 and 4 mid day meal scheme সমগ্ৰ শিক্ষাৰ অধীনত নহয় মিড ডে মিল স্কিম আপোনালোকৰ মিনিষ্ট্ৰি অফ চাইল্ড এণ্ড ওমেন ডেভেলপমেণ্টে এই পাৰ্টিকুলাৰ স্কিমটো চলাই আহিছে অংগনবাড়ী সমূহৰ অন্তৰ্গত এই পাৰ্টিকুলাৰ স্কিমটো ইমপ্লিমেন্ট কৰা হয় গতিকে মিড ডে মিল স্কিম জড়িত হৈ থকা নাই আপোনালোকৰ সমগ্ৰ শিক্ষাৰ অন্তৰ্গত বাকি তিনিওটা আপোনালোকে যেটো দেখা পাইছে সৰ্ব শিক্ষা অভিযান ৰাষ্ট্ৰীয় মাধ্যমিক শিক্ষা অভিযান আৰু লগতে টিচাৰ এডুকেশ্যন এই তিনিওটাকে একত্ৰিত কৰি এতিয়া সমগ্ৰ শিক্ষাৰ অন্তৰ্গত ৰখা হৈছে ইয়াৰ পাছৰ প্ৰশ্নটো চাওক what is the primary objective of the any sparks program any sparks কাৰ্যসূচী প্ৰধান উদ্দেশ্য কি অপশন এ দিয়া হৈছে টু প্ৰভাইড স্কলাৰশিপ ফৰ হায়াৰ এডুকেশ্যন টু ষ্টুডেন্টস ফ্ৰম দি নৰ্থ ইষ্টাৰ্ণ ৰিজন অপশন বি দিয়া হৈছে টু এষ্টাব্লিছ নিউ সায়েন্স এণ্ড টেকনলজি ইউনিভাৰ্চিটিজ ইন দ্য 8th নৰ্থ ইষ্টাৰ্ণ ষ্টেটছ to give meritorious science students from the northeastern region exposure to ISRO's space technology and inspire interest in STEM fields Our option D is to fund and promote agricultural research and development projects in the northeastern region using satellite data. STEM bili kole science, technology, engineering and medicine bili kwa hoy, so it took STEM field bili kwa hoy. Option C, good, correct. So Northeastern jitu any sparks bili kwa hoise ta full form to jodi sai Northeast Students Program for Awareness, Reach and Knowledge on Space. So মহাকাশৰ যিমানবোৰ তথ্য প্ৰযুক্তি আছে তাৰ বাবে এই পাৰ্টিকুলাৰ স্কিমটো অনা হৈছে এটো ইছৰোৰ সৈতে টাই আপ কৰা হৈছে আৰু নৰ্থ ইষ্টৰ যিমানবোৰ মেৰিটৰিয়াছ সায়েন্সৰ ষ্টুডেন্ট আছে তেওঁলোকৰ বাবে এই পাৰ্টিকুলাৰ প্ৰগ্ৰামটো অনা হৈছে নেক্সট প্ৰশ্নটো চাওক জৱাহৰ নৱোদয় বিদ্যালয় ইজ প্ৰাইমাৰিলি মেনেজড বাই which organization জৱাহৰ নৱোদয় বিদ্যালয়সমূহ মূলতঃ কোনটো সন্থাৰ দ্বাৰা পৰিচালিত কৰা হয় অপচন দিয়া হৈছে চেন্ট্ৰেল বোৰ্ড অফ সেকেন্ডাৰী এডুকেশ্যন অপচন বি দিয়া হৈছে নেশ্যনেল কাউন্সিল অফ এডুকেশ্যন ৰিচাৰ্চ এণ্ড ট্ৰেইনিং অপচন সি দিয়া হৈছে নৱোদয় বিদ্যালয় সমিতি আৰু অপচন ডি দিয়া হৈছে মিনিষ্ট্ৰি অফ এডুকেশ্যন straightforward question correct answer option C নৱোদয় বিদ্যালয় সমিতি নৱোদয় বিদ্যালয় সমিতিৰ দ্বাৰা জৱাহৰ নৱোদয় বিদ্যালয়সমূহ পৰিচালনা কৰা হয় Next প্ৰশ্ন চাওক in which year did the Ekalivya model residential schools scheme start Ekalivya আদৰ্শ আৱাসিক বিদ্যালয় আঁচনি কোন বছৰত আৰম্ভ হৈছিল 1986 পৰা 87 চনৰ ভিতৰত অপচন বি দিয়া হৈছে 97 পৰা 98 বছৰৰ বৰ্ষৰ ভিতৰত অপচন সি দিয়া হৈছে 2005 2006 ভিতৰত অপচন ডি দিয়া হৈছে 2014 15ৰ ভিতৰত
ইয়াত আপোনালোকৰ কাৰেক্ট আনসাৰটো হৈ যাব 1997 বা 1998 জৱাহৰ নৱোদয় বিদ্যালয় আপোনালোকৰ ইয়াৰ আগতেই গঠন কৰা হৈছিল 70 দশকতে জৱাহৰ নৱোদয় বিদ্যালয়সমূহ গঠন কৰা হৈছিল একলব্য মডেল ৰেসিডেন্সিয়েল স্কুল বিশেষভাৱে জনজাতীয় লোকসকলৰ ছাত্ৰ-ছাত্ৰী জনজাতীয় বা জনগোষ্ঠীয় ছাত্ৰ-ছাত্ৰী সকলৰ বাবে এই পাৰ্টিকুলাৰ স্কিম অনা হৈছিল একলব্য মডেল ৰেসিডেন্সিয়েল স্কুল যদিও স্কুলৰ স্থাপন কৰাৰ এটা স্কিম এই পাৰ্টিকুলাৰ স্কিমৰ বাবে কিন্তু নোডেল মিনিষ্ট্ৰি হৈ গৈছে মিনিষ্ট্ৰি অফ ট্ৰাইবেল এফেয়াৰ্স জনজাতীয় পৰিক্ৰমা মন্ত্ৰালয়ে পৰিচালনা কৰে নেক্সট what is the capacity of each EMRS school catering to students from class 6 to class 12 ষষ্ঠ শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈকে ছাত্ৰ-ছাত্ৰীক খাদ্য যোগান ধৰা প্ৰতিখন EMRS বিদ্যালয়ৰ ক্ষমতা কিমান আচ্ছা ছাত্ৰ-ছাত্ৰীক আসলে খাদ্য যোগান নহয় কেটাৰিং বুলি কোৱাৰ লগে লগে হেতু অসমীয়ালৈ হেৰি কৰি খাদ্য বাৰ যে কি নহওক ষষ্ঠ শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈকে ছাত্ৰ-ছাত্ৰীক ৰখা প্ৰতিখন EMRS বিদ্যালয়ৰ ক্ষমতা কিমান হেতু আপোনাক সোধা গৈছে 240 গৰাকী ছাত্ৰ-ছাত্ৰী 360 গৰাকী 480 গৰাকী নে 600 গৰাকী ছাত্ৰ-ছাত্ৰীৰ কেপাসিটি প্ৰত্যেকখন একলব্য মডেল ৰেসিডেন্সিয়েল স্কুলৰ কেপাসিটি কিমান হেতু আপোনাক সোধা গৈছে Correct answer to 480 correct option C 480 এতিয়া মনত ৰাখিব যে 480 ষ্টুডেন্টৰ ভিতৰত 20% কিন্তু নন ট্ৰাইবেল ছাত্ৰ-ছাত্ৰী হ'ব পাৰিব 20% নন ট্ৰাইবেল হ'ব পাৰিব 480 ৰ ভিতৰত সমান ছাত্ৰ আৰু ছাত্ৰী হ'ব লাগিব মানে জেন্ডাৰ প্যাৰিটি থাকিব লাগিব এনেকুৱা নহয় যে 400 গৰাকী ছাত্ৰ আৰু 80 গৰাকী ছাত্ৰী তেনেকুৱা হলে নহব ছাত্ৰ আৰু ছাত্ৰীৰ সংখ্যা সমান হ'ব লাগিব জেন্ডাৰ প্যাৰিটি থাকিব লাগিব so option C হৈ যাব So Union government launched the Navodaya Vidyalayas in the mid-1980s and they were represented as a major innovation in social policy in that they were intended to serve rural children. গ্ৰামাঞ্চলৰ ছাত্ৰ-ছাত্ৰী সকলৰ বাবে জৱাহৰ নৱোদয় বিদ্যালয় স্থাপন কৰা হৈছিল। নৱোদয় বিদ্যালয় সমিতি সমূহে পৰিচালনা কৰে আৰু নৱোদয় বিদ্যালয় সমিতি হৈ গৈছে অটোনমাস অৰ্গানাইজেশ্যন মিনিষ্ট্ৰি অফ হিউমেন ৰিসোৰ্স ডেভেলপমেন্টৰ অন্তৰ্গত MHRD ৰ অন্তৰ্গত। ফুললি ৰেসিডেন্সিয়েল স্কুল আৰু লগতে কো এডুকেশ্যন স্কুল সেন্ট্ৰেল বোৰ্ড অফ সেকেন্ডাৰী এডুকেশ্যনৰ কাৰিকুলামৰ অন্তৰ্গত চলে এই স্কুলসমূহ আৰু ক্লাস 6 অৰ পৰা ক্লাস 12 স্ট্যান্ডাৰ্ড একলব্য মডেল ৰেসিডেন্সিয়েল স্কুলটো ষষ্ঠ শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈকে ক্লাস থাকে আৰু জৱাহৰ নৱোদয় বিদ্যালয়টো একেটাই ক্যাটেগৰী ইয়াত এনৰোলমেন্টৰ কথা যদি কোৱা হয় তেতিয়ালে এন্ট্ৰেন্স টেষ্ট এটা পতা হয় ষষ্ঠ শ্ৰেণীৰ বাবে আৰু ইয়াত ৰিজাৰ্ভেশন থাকে 80% ৰিজাৰ্ভেশন থাকে যত এই স্কুলখন পতা হৈছে সেই অঞ্চলৰ ৰুৰাল গ্ৰামাঞ্চলৰ ল'ৰা-ছোৱালীবোৰৰ বাবে 80% ৰিজাৰ্ভেশন দিয়া হয় 80% ৰিজাৰ্ভেশন দিয়া হয় একলব্য মডেল ৰেসিডেন্সিয়েল স্কুলৰ কথা যদি কওঁ তেতিয়া হলে মিনিষ্ট্ৰি অফ ট্ৰাইবেল এফেয়াৰ্ছৰ দ্বাৰা পৰিচালনা কৰা হয় 97-98 চনত লঞ্চ কৰা হৈছিল ৰেসিডেন্সিয়েল এডুকেশ্যন টু scheduled tribe জনগোষ্ঠীয় ছাত্ৰ-ছাত্ৰীসকলৰ বাবে এই স্কুলসমূহ লঞ্চ কৰা হৈছিল কো এডুকেশ্যন হয় এইসমূহ fully residential school modeled on Navodaya Vidyalayas with a tribal focus CBSE curriculum e follow kore yaru upor jodi apnalokar mon kore tetia hole 10% seat non ST student moi 10% 20% bili koisilu 20% nohoy 10% so 480 48 টা seat non ST student ok dibo paribo taru upori 20% reservation dia hoy meritorious ST students in athletics and games mane খেল ধুলৰ পৰা যদি কোনোবা এসটি ষ্টুডেন্ট বহুত বেছি আগবঢ়া বহুত বেছি মেৰিটৰিয়াছ তেওঁলোকৰ বাবে 20% সিট ৰিজাৰ্ভ কৰি থোৱা হ'ব নেক্সট প্ৰশ্ন চক কনসিডাৰ the following statements regarding the ULLAS Nav Bharat Saksharta Karyakram It is a centrally sponsored scheme implemented between 2022 and 27 targeting adults aged 15 years and above who missed formal schooling Option 2 koise the foundational literacy and numeracy assessment test is conducted annually to assess learners progress Third statement to koise the scheme supports inclusive education in 22 Indian languages through platforms such as Shiksha and ULLAS mobile web portal How many of the statements given above are not correct keita শুদ্ধ নহয় হেতু আপোনাক খুধা গৈছে only one only two all three none
অপশ্যন সি অল থ্ৰী ইয়াত আপোনালোকক নট কাৰেক্ট সোধা গৈছে দেই কোনটো শুদ্ধ নহয় সেইটো সোধা গৈছে প্ৰথম ষ্টেটমেণ্টটো শুদ্ধ centrally sponsored scheme implemented between 2022 and 2027 5 বছৰৰ বাবে অনা হৈছিলে 2027 ত এতিয়া সোৱা হ'ব যে আকৌ এক্সটেন্ড কৰিব পাৰি নে নোৱাৰি হয় centrally sponsored scheme 15 years and above ঠিকে আছে 15 বছৰৰ তাতকৈ অধিক যি সকল লোক আছে তেওঁলোকৰ বাবে এই পাৰ্টিকুলাৰ স্কিমটো অনা হৈছিলে যি স্কুল তেওঁলোকে হয়তো এটেন্ড কৰিছিলে তাৰ পৰা তেওঁলোক ড্ৰপ আউট হ'ল সো প্ৰথমটো ষ্টেটমেন্ট শুদ্ধ not correct উলিয়াব কৈছে প্ৰথম ষ্টেটমেন্ট শুদ্ধ foundation literacy and numeracy assessment test is conducted annually to assess learners progress annually নহয় periodically কৰা হয় 3 মাহৰ মুৰে মুৰে কৰা হয় সো সেকেন্ড ষ্টেটমেন্টটো ভুল হৈ আছে থাৰ্ড ষ্টেটমেন্টটো হৈ গৈছে the scheme supports inclusive education in 22 Indian languages শুদ্ধ through platforms such as diksha platform আছে তাৰ যোগেদিও কৰিব পাৰিব তেওঁলোকে নতুবা উল্লাস মোবাইল আৰু ওয়েব প্ল্যাটফৰ্ম আছে তাৰ পৰা কৰিব পাৰিব থাৰ্ড ষ্টেটমেন্টটো শুদ্ধ হৈ আছে সো আমাৰ আনসাৰটো কি হৈ যাব only one not correct আমাৰ হৈ যাব সেকেন্ড ষ্টেটমেন্টটো ওকে So second statement amar bhul hoy jabo so ullas bili kole centrally sponsored scheme implemented from 2022 to 2027 5 বছৰ বাবে অনা হৈছে 2027 চনত আকৌ ইভালুয়েট কৰা হ'ব যে যদি আৰু 5 বছৰ বাবে এক্সটেন্ড কৰিব লাগে তেতিয়া কৰা হ'ব 15 বছৰতকে অধিক বয়সৰ যি সকল এডাল্ট আছে যি সকলে ফৰ্মিং স্কুলিং তেওঁলোকে কমপ্লিট কৰিব নোৱাৰিলে বিভিন্ন কাৰণৰ বাবে তেওঁলোকৰ বাবে এই পাৰ্টিকুলাৰ স্কিমটো অনা হৈছে Foundation literacy and numeracy for 5 crore learners during financial year 2022-27 এক কোটিতকৈ অধিক লাৰ্নাৰ পাৰ ইয়াৰৰ টাৰ্গেট দিয়া হৈছে সো ইয়াত পাঁচটা কম্পোনেন্ট আছে ফাউন্ডেশন লিটাৰেসি আৰু নিউমেৰেসি ক্ৰিটিক্যাল লাইফ স্কিল বেসিক এডুকেশন ভোকেশনাল স্কিলস এন্ড কন্টিনিউইং এডুকেশন অকল পঢ়িব লিখিব জানিলেই নহব অংক কৰিব জানিলেই নহব কম্পিউটাৰ চলাবলৈ জানিব লাগিব অৰ্থাৎ ক্ৰিটিক্যাল লাইফ স্কিলৰ কথা কোৱা হৈছে এটিএম টো কেনেকৈ চলাব লাগে হেতু জানিব লাগিব বেংক একাউণ্টত ট্ৰানজেকচন কেনেকৈ কৰে হেতু জানিব লাগিব সো সকলো জ্ঞান দিয়া হয় এই নৱ ভাৰত উল্লাস সাক্ষৰতা প্ৰগ্ৰামৰ অন্তৰ্গত ইয়াত কৰ্তব্যতা বোধৰ ওপৰত কোৱা হৈছে যে যি সকল লোকে নিজকে যদি ডেভেলপ কৰিব বিচাৰে তেওঁলোকৰ হেতু যেটো কৰ্তব্য বোধ থাকে হেতুৰ অন্তৰ্গত এই পাৰ্টিকুলাৰ স্কিমটো অনা হৈছে ধৰি বান্ধি কাকো আনি পেলে পঢ়ুৱা নহব ইয়াত so offers access to learning resources through the Diksha platform and Ullas mobile and web portal with support for 22 Indian languages. Etia Ullas Navbharat scheme or antargot 100% literacy kun kekhon UT or state ot ase hetu ebar sailok prothom khon union territory asile Ladakhot 100% literacy a particular scheme antargot 2024 June 24 তেওঁলোকে লাভ কৰিছিলে প্ৰথম খন state by union territory asile rajyo bili kole Mizoram লাভ কৰিছে 2025 ত গোৱা হৈ গৈছে দ্বিতীয়খন ৰাজ্য 2025 তে লাভ কৰিছে তেওঁলোকে ত্ৰিপুৰা হৈ গৈছে তৃতীয়খন ৰাজ্য আৰু হিমাচল প্ৰদেশ হৈ গৈছে আপোনালোকৰ পঞ্চমখন ৰাজ্য এতিয়া ইয়াত ষষ্ঠখন ৰাজ্য হিচাপে সিকিম অন্তৰ্ভুক্ত হৈছে হেতু আপোনালোকে মনত ৰাখিব ঠিক আছে সো আজি আমাৰ এই পোৰ্শনটো ডিমানে আছিল আপোনালোকৰ যদি আপোনালোকে ভাবে যে কিবা আৰু পোৰ্শন আপোনালোকক লাগে তেতিয়া হলে কমেন্ট সেকশনত বাৰ জনাবলৈ নাপাহৰিব ক্লাছটো শেষ কৰাৰ আগতে আপোনালোকক এটা ইনফৰমেশন দি দিও যে যিসকল ছাত্ৰ ছাত্ৰীয়ে ADRE 3.0 বাবে প্ৰিপাৰেচন কৰিছে তেওঁলোকৰ বাবে আদাৰ 24/7 নৰ্থ ইষ্ট লৈ আহিছে দুটা বেচ গ্ৰেড 3 প্ৰিপাৰেচন কৰা সকলৰ বাবে লৈ অহা হৈছে সুপাৰ সিলেকশন বেচ जो 28 মে তাৰিখৰ পৰা ক্লাছসমূহ আৰম্ভ হৈছে আৰু গ্ৰেড 4 ৰ বিভিন্ন পদৰ বাবে প্ৰিপাৰেচন কৰা ছাত্ৰ ছাত্ৰী সকলৰ বাবে লৈ অহা হৈছে আপোনালোকৰ success batch ইয়াত কিন্তু অলৰেডি ক্লাছ আৰম্ভ হৈ গৈছে 30 মে তাৰিখৰ পৰা যদি আপোনালোকে কোনো এটা বেচত জয়েন কৰিম বুলি ভাবিছে তেতিয়া হলে আমাৰ কলিং নম্বৰত এবাৰ কল কৰিব 0813004247 হে নম্বৰটোত কল কৰিলে আপোনালোকে সকলোবোৰ বেচৰ বিষয়ে সবিশেষ জানিব পাৰিব ক্লাছৰ PDF মোৰ টেলিগ্ৰাম চেনেলত আপোনালোকে লাভ কৰিব টেলিগ্ৰাম চেনেলৰ মই লিংকটো কমেন্ট সেকশনত পিন কৰি দিম তাৰ পৰা ডাউনলোড কৰি পেলাই আপোনালোকৰ যাৱতীয় নোটছখিনি বনাই ল'ব পাৰিব থ্যাংক ইউ